নমস্কাৰ বন্ধুসকল মই আপোনালোকৰ হোষ্ট Shyamanta Baruah আৰু আপোনালোকে চাই আছে টেকনিক্যাল চেনেল Shyamanta Baruah তো কৰিব গৈ আছো এটা আনবক্সিং আৰু প্ৰডাক্টটো আহিছে amazon.in ৰ পৰা তেতিয়া হলে বলকচোন কি আছে ভিতৰত প্ৰডাক্টটো অলপ খুলি আহিছে বুধয় পেকেজিং ভাল নহল বা দৌৰাদৌৰি কৰিলে গতিকে অলপ এনেকুৱা অৱস্থাত আহিল বস্তুটো মই ক'ব লাগিব বৰ ভালকে ইহঁতে পেক কৰি নিদিলে আৰু প্ৰডাক্টটো আছিলে এইটো মই এতিয়া প্ৰডাক্টবিলাক সিঙ্গল কে দেখাব লাগিব এইটো L'Oreal IV1 শ্যাম্পু আৰু দ্বিতীয় প্ৰডাক্টটো হ'ল L'Orealৰে এইটো কণ্ডিশনাৰ তো তৃতীয় এইটো তেওঁলোকে গিফট দিয়া বুলি কৈছে আসলতে দামটো ধৰিয়ে দিছে এইটো সেৰাম আৰু বৰ সুন্দৰ পেকেজ নহল বস্তুটো অলপ লিক কৰিছে আৰু এই গুটেই কিটাৰ দাম তেওঁলোকে 405 টকা ধৰি দিছে Amazonত তো দাম হিচাপে মই ডিলটো বেয়া পোৱা নাই কিন্তু পেকেজিংটো অলপ ভালকে কৰা হলে ভাল লাগিল হয় সাউকছন অকমান আপোনালোকে একদম খুলি দিয়াৰ লগে লগে এনেকুৱা হৈ গ'ল এইবিলাক খুলি গ'ল তো ইয়াৰ ৰিভিউ বেলেগ দৰকাৰ নাই এটো সবে ব্যৱহাৰ কৰে আপোনালোকে ব্যৱহাৰ কৰিব কৰিছে চাগে তো এই তিনটা প্ৰডাক্ট 405 টকাত মই Amazonৰ পৰা ললো ডিলটো বেয়া লগা নাই কিন্তু পেকেজিংটো অলপ বেয়া বুলি ক'বই লাগিব প্ৰডাক্টৰ লিংকটো আপোনালোকে ডেসক্ৰিপচনত পাই যাব গতিকে মাৰ্কেটিং কৰিবলৈ কোনো চিন্তা নাই সিধা গৈ ডেসক্ৰিপচনত ক্লিক কৰক আৰু প্ৰডাক্টটো আপোনালোকে চাই লওক তো ভিডিওটো আজি ইমানতে সামৰিব লাগিব যিসকল নতুন প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিয়া যেন আৰু মোৰ বাকিবিলাক চেনেল আপোনালোকে গৈ ভিজিট কৰিব মোৰ ব্লগ চেনেল Shyamantha's ব্লগ আৰু মোৰ লিগেল চেনেল ইয়ৰ লিডাৰ ভিজিট কৰিব আৰু মোৰ মাৰ চেনেল এটা আছে য'ত মোৰ কনমানিজনীয়ে পাৰ্টিসিপেট কৰিছে অনুপ্ৰভা বৰুৱা গৈ ভিজিট কৰিব মই বাৰু ডেসক্ৰিপচনত লিংক এটা দিবলৈ যত্ন কৰিম তো আজিলৈ আহো বাই